প্ৰথমে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে চিকেন বাটাৰ মছলা ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আহকচোন তেন্তে বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। ৰেচিপিটোৰ বাবে মই 500 গ্ৰাম চিকেন লৈছোঁ। চিকেনখিনি ভালদৰে ধুই লোৱাৰ পিছত এতিয়া আমি মেৰিনেট কৰি ল'ম। আৰু তাৰ কাৰণে এয়া ডাঙৰ চামুচেৰে 3 চামুচ দৈ দি লৈছোঁ। দৈখিনি মই নৰ্মেল দৈ লৈছোঁ, বেছি টেঙা দৈ ব্যৱহাৰ নকৰিব। তাৰপিছত দিছোঁ 1 চামুচ কাশ্মীৰ ৰেড চিলি পাউডাৰ। কাশ্মীৰ ৰেড চিলি পাউডাৰ দিলে কালাৰটো ধুনীয়া হয়, ইয়াত মই ফুড কালাৰ ব্যৱহাৰ কৰা নাই। তাৰপিছত জোখমতে হালধি দি লৈছোঁ আৰু লগতে দিছোঁ ডাঙৰ চামুচেৰে 1 চামুচ আদা নহৰু পেষ্ট। এতিয়া গোটেইখিনি ভালদৰে সানি ল'ম। আৰু এয়া গোটেইখিনি মই সানি ল'লোঁ আৰু এতিয়া 1 ঘণ্টামানৰ কাৰণে মেৰিনেট কৰি থ'ম। আৰু এতিয়া মই কেৰাহী এখন পাতি লৈছোঁ আৰু চিকেনখিনি মেৰিনেট হয় মানে মই মছলাখিনি তৈয়াৰ কৰি ল'ম। এয়া মই কেৰাহীত অলপমান ৰিফাইন তেল দি লৈছোঁ আৰু লগতে দিছোঁ 1 চামুচ বাটাৰ। এয়া বাটাৰখিনি গলি যোৱাত মই এতিয়া ইয়াত দিছোঁ ডাঙৰ চাইজৰ 2টা পিঁয়াজ আৰু পিঁয়াজখিনি কালাৰটো চেঞ্জ হোৱালৈকে অকণমান ভাজি ল'ম। পিঁয়াজখিনি কালাৰটো এয়া চেঞ্জ হৈ আহিছে। এতিয়া আদা নহৰু পেষ্ট 1 চামুচ দিছোঁ আৰু আদা নহৰু পেষ্টখিনি দি অলপমান ভাজি ল'ম। আৰু এতিয়া দিছোঁ 4টা মিডিয়াম চাইজৰ বিলাহী। চিকেনখিনি হিচাপত পিঁয়াজ বিলাহী দিব। লগতে দিছোঁ জিৰা গুড়ি আধা চামুচ, ধনিয়া গুড়ি 1 চামুচ, কাশ্মীৰ ৰেড চিলি পাউডাৰ 1 চামুচ, হালধি দিছোঁ আধা চামুচ আৰু সোৱাদ অনুসৰি নিমখ দি ল'ব। এতিয়া আটাইখিনি ভালদৰে লৰাই লৈছোঁ। এইখিনি অলপমান ভজাৰ পাছত এতিয়া দিছোঁ 2টা ইলাচি, লং আৰু ডালচেনি আৰু কেইটামান কাজু। এইখিনি ভালদৰে লৰাই এতিয়া ঢাকন লগাই বিলাহীখিনি গলি যোৱালৈকে অকণমান সময় ভাজি ল'ম। এয়া মোৰ গোটেইখিনি ভজা হৈ গ'ল। মন কৰিছে বিলাহী আৰু পিঁয়াজখিনি কোমল হৈ পৰিছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি এইখিনি প্লেট এখনলৈ উলিয়াই লৈছোঁ আৰু মছলাখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত মিক্সিত পেষ্ট বনাই ল'ম। এয়া মছলাখিনি ঠাণ্ডা হৈ গ'লত মই মিক্সিত দি লৈছোঁ। পানী নিদিয়াকৈ এইখিনি পেষ্ট বনাই ল'ব। মছলাখিনি এয়া মই মিক্সিত পিচি ল'লোঁ আৰু এতিয়া আপোনালোকে মছলাখিনি এনেকৈও বনাব পাৰে। যদি গ্ৰেভিটো বেছি স্মুথ হোৱাটো বিচাৰে তেতিয়া এইদৰে চেকনি এখনত চেকি ল'ব। এতিয়া মই গোটেইখিনি চেকনিখনত লৈ ল'লোঁ আৰু এইদৰে চালি লৈছোঁ। আৰু এতিয়া দেখিছে গোটেইখিনি চালি লোৱা হৈ গ'ল আৰু এই যে গোটা অংশখিনি ৰৈ গ'ল এইখিনি এতিয়া মই পেলাই দিম। এতিয়া চিকেনখিনি ফ্ৰাই কৰি ল'ম। মই ইয়াত কেৰাহী এখন পাতি ল'লোঁ আৰু কেৰাহীখন গৰম হ'লত ইয়াত অলপমান ৰিফাইন তেল দিছোঁ
আৰু লগতে দিছোঁ 1 চামুচ বাটাৰ। আপোনালোকে চিকেনখিনি অকল বাটাৰ বা অকল ৰিফাইনতে ফ্ৰাই কৰিব পাৰে। মই দুইটাই অলপ অলপ দি লৈছোঁ। মেৰিনেট কৰি থোৱা ইয়াৰ চিকেনখিনি দি দিছোঁ। চিকেনখিনি মই আধা ঘণ্টামানৰ কাৰণে মেৰিনেট কৰি থৈছিলোঁ। এতিয়া চিকেনখিনি ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। চিকেনখিনি লৰাই নিদিব, 2 মিনিটমান সময় এনেদৰে থাকিব দিব। দুই মিনিটমানৰ পিছত মই ইয়াত লৰাই লৈছোঁ। এতিয়া দেখিছে চিকেনখিনিৰ পৰা পানী ওলাইছে। গতিকে এতিয়া মই গেছৰ ফ্লেমটো হাই কৰি দিছোঁ। পানীখিনি শুকুৱাই ল'ব লাগিব। এয়া পানীখিনি শুকাই এতিয়া চিকেনখিনিৰ পৰা তেল ওলাব আৰম্ভ কৰিছে। এতিয়া গেছৰ ফ্লেমটো ল' টু মিডিয়াম কৰি দিব আৰু প্ৰায় 80% মান কুক হোৱালৈকে ফ্ৰাই কৰি ল'ব লাগিব। প্ৰায় 15 মিনিটমানৰ পিছত এয়া দেখিছে চিকেনখিনি খুব ধুনীয়া এটা কালাৰ আহিছে। এইখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া আমি আহিছোঁ ফাইনেল ষ্টেপটোলৈ। এয়া কেৰাহী এখন গৰম হ'ব দিছোঁ আৰু এতিয়া ইয়াত দিছোঁ অলপমান ৰাইচ ব্ৰেন অইল আৰু লগতে দিছোঁ 1 চামুচ বাটাৰ। এয়া বাটাৰখিনি গলি অহাৰ পিছত ইয়াত দিছোঁ 1 চামুচ কাশ্মীৰ ৰেড চিলি পাউডাৰ। এনেদৰে তেলতে কাশ্মীৰ ৰেড চিলি পাউডাৰ দিলে গ্ৰেভিখিনি কালাৰটো ভাল হয়। এইখিনি ভালদৰে এতিয়া লৰাই লৈছোঁ। আৰু এতিয়া ইয়াত দিম যিখিনি মছলা ৰেডি কৰি লৈছিলোঁ সেই পেষ্টখিনি ইয়াতে দি লৈছোঁ আৰু এই মিশ্ৰণখিনি প্ৰায় 5 মিনিটমান সময়ৰ কাৰণে কম জুইতে ভাজি ল'ব লাগিব। এইখিনি বেছিকৈ ভাজিব নালাগে যিহেতু আগতে আমি ভাজি লৈছিলোঁ। এইখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত এতিয়া 5 মিনিটমানৰ কাৰণে ঢাকনিখন লগাই দিছোঁ আৰু গেছৰ ফ্লেমটো ল' কৰি দিছোঁ। পাঁচ মিনিটমানৰ পিছত ঢাকনিখন আঁতৰাই এইখিনি এবাৰ মিক্স কৰি ল'লোঁ।
এতিয়া মই ইয়াত আধা কাপমান জোখৰ পানী দি লৈছোঁ, কিন্তু বৰ বেছি পাতল কৰি পেলাব নালাগে। গ্ৰেভিটো অলপ ডাঠ হৈ থাকিলে খাই ভাল লাগে। আৰু মই জোখমতে পানী দি ল'লোঁ। এতিয়া এটা উতল আহিব দিম। আৰু এয়া গ্ৰেভিখিনি উতল আহিব ধৰিছে। এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা চিকেনখিনি দি ল'ম আৰু এইখিনি ভালদৰে লৰাই ল'ম। ফ্ৰাই কৰি থোৱা গোটেই চিকেনখিনি দি ল'লোঁ আৰু যিখিনি তেল ৰৈ গৈছিলে চিকেন ফ্ৰাই কৰা, সেই তেলখিনিও ইয়াতে দি লৈছোঁ। এতিয়া ইয়াত জোখমতে নিমখ দি লৈছোঁ আৰু ভালদৰে মিক্স কৰি লৈছোঁ আৰু ঢাকন লগাই 5 মিনিটমানৰ সময়ৰ কাৰণে সিজিবলৈ দিম। আৰু এয়া এতিয়া ঢাকনিখন লগাই দিছোঁ আৰু গেছৰ ফ্লেমটো ল' টু মিডিয়াম কৰি দিছোঁ। পাঁচ মিনিটৰ পিছত এয়া ঢাকনিখন আঁতৰাই ল'লোঁ আৰু এতিয়া ইয়াত দিছোঁ আমুল ফ্ৰেছ ক্ৰীম। আপোনালোকে ক্ৰীমৰ সলনি গাখীৰৰ সৰো দিব পাৰে, কিন্তু পাৰিলে ক্ৰীমটো স্কিপ নকৰিব, কাৰণ বাটাৰ চিকেন মছলাত ক্ৰীম দিলেহে খাই ভাল লাগে। ক্ৰীমখিনি দি 2 মিনিটমান সময়ৰ কাৰণে এয়া ঢাকনিখন লগাই দিছোঁ আৰু এয়া 2 মিনিটৰ পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। গোটেইখিনি এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ। এয়া আমাৰ বাটাৰ চিকেন মছলা ৰেডি হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। আৰু এয়া চিকেনখিনি বাউল এটালৈ উলিয়াই দিলোঁ। খাবলৈ খুবেই ভাল হৈছিলে, একদম ৰেষ্টুৰেণ্টৰ নিচিনাই হৈছিলে। ৰেচিপিটো চাই যদি ভাল পালে লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰি দিবলৈ নাপাহৰিব। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ভিডিঅ'লৈ পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।